नमस्कार आपनालोक सकलके मोर चेनेलले स्वागतम जनालो आरो आजि भिडिओ मैं बनालो आसलते जोआकालि मैं बातरि एटा पालो सापर सालकसार दुगराकी किशोरी फुरिबलै गई निरुद्देश हुआ किन्तु केघण्टामान पिछत आको खबर पालो दुगराकी किशोरी मृत बुलि आरो दुगराकी किशोरीर बयस आसिल एगराकीर आसिले 12 बछर आरो आनगराकीर आसिले 10 बछर किन्तु एतियालैके कोनो प्रमाण हुआ नाइ দুয়োগৰাকী কিশোৰী কেনেকৈ মৰিলে আত্মহত্যা ধৰ্ষণ নে দুৰ্ঘটনা আৰু দুয়োগৰাকী কিশোৰীকে অৰ্ধ উলংগ অৱস্থাত পোৱা গৈছিলে যিহেতুকে অৰ্ধ উলংগ অৱস্থাত পোৱা গৈছিল এইটো আমি ধৰ্ষণ বুলি সন্দেহ কৰিব লাগিব আৰু ধৰ্ষণ বুলি ক'লে কি ক'ম এইটোতো আমাৰ এটা হেবিট হৈ গৈছে ৰাতিপুৱা টোপনিৰ পৰা উঠি আমি এটা কথাই ভাবিব লাগিব যে কাৰ ঘৰৰ ছোৱালী ধৰ্ষণ হ'ল কাৰ কোনমানিজনী ধৰ্ষণ হৈ মৰিব লগা হ'ল এইবিলাকে আমাৰ এটা অভ্যাসে হৈ গৈছে কিন্তু এইবিলাকৰ বন্ধ কেতিয়াবা হয় নে নাই সেইটোহে সন্দেহ আৰু দিনক দিনে যিটো হাৰত এইবিলাক হৈ আছে ধৰ্ষণ হৈ আছে কিন্তু মই আশা কৰা নাই এইবিলাক কেতিয়াবা বন্ধ হ'ব বুলি আৰু ধৰ্ষণ শব্দটোৰ লগত যিহেতু পুৰুষসকল জড়িত সেইবুলি সকলো পুৰুষকে মই কোৱা নাই যিসকল পুৰুষৰ প্ৰতি মহিলাসকলক কৈছোঁ আপোনালোকৰ সন্দেহ আছে আপোনালোকে নজৰ দিয়ক লাগিলে তেওঁ আপোনালোকৰ তেওঁ আপোনাৰ স্বামীয়ে নহওক কিয় পুতেকে নহওক কিয় ভায়েকে নহওক কিয় কাৰণ তেওঁলোকৰ এই কুকৰ্মৰ কাৰণে আমি নাৰীসকল অসুৰক্ষিত আমি নাৰীসকল মৰিব লগা হৈছে কণমানিবিলাক মৰিব লগা হৈছে কাৰণ এওঁলোকক নজৰ ৰাখক কাৰণ তেওঁলোকক নজৰ ৰাখিয়ে কিজানিবা এই কুকৰ্মবিলাক আমি বন্ধ কৰিব পাৰোঁ কাৰণ তেওঁলোকৰ এই কৰ্মবিলাক কিমান লজ্জাজনক কিমান লাজ লগা ঘটনা কিমান অপৰাধী এইকেইটা কাৰণ এইকেইটাৰ এই কৰ্মবিলাকৰ কাৰণে ভাবক আপোনালোক যিসকল নিৰ্দোষী তেওঁলোককো ফাঁচিব লগা হয় যিহেতু পৰিয়ালত আহি পৰে কেতিয়াবা কিছুমান ঘটনা ফাঁচিব লগা হয় আৰু লাজ লগা কথা আপোনালোক লাজ নাপায় জানো যিসকলৰ পুতেক স্বামী ভায়েকে এইবিলাক কুকৰ্মবিলাক কৰি আছে আপোনালোকে শুনি কেনে পায় এই আৰু ধৰ্ষণৰ দোষে কি ক'ম নাৰীসকলক কৈছোঁ আপোনালোকে সতৰ্ক হওক সজাগ হওক কাৰণ এই এই ধৰণৰ এই পাখণ্ডকেইটা পৃথিৱীত থকা মানে আমি সজাগ হ'বই লাগিব কাৰণ এইবিলাকে কোনো ভাল শিক্ষা নলয় এইবিলাক দিনক দিনে বাঢ়িয়ে থাকিব আৰু এইবিলাক বন্ধ হোৱাৰ কোনো মই আশাও দেখা নাই চাওক কেইদিনমান আগতে কেইটামান ঘটনা হৈ যোৱাৰ কেইদিন হ'ল আৰু দুগৰাকী এনেকুৱা হ'ল যদি এইটো ধৰ্ষণ হয় সেইকাৰণে কৈছোঁ আপোনালোক সজাগ হওক নিজকে সতৰ্ক কৰি ৰাখক যাতে এইবিলাক আৰু হ'ব নোৱাৰে নিজৰ লগত হ'ব নোৱাৰে আপোনালোকে সাৱধান হৈ থাকক আৰু আত্মহত্যাৰ ক্ষেত্ৰত কৈছোঁ আত্মহত্যা কিয় কৰিব লাগে যদি কিবা প্ৰব্লেম চলি আছে পৰিয়াল আছে মা আছে বাইদেউ আছে ভণ্টি আছে পৰিয়ালৰ লগত আলোচনা কৰক আলোচনা কৰিলে কিজানিবা ইয়াৰ সমাধান আমি বিচাৰিয়ে পাওঁ আত্মহত্যা কৰাৰ পিছত কি পাওঁ আমি আমিতো মৰি যাওঁ নিজকে শেষ কৰি দিওঁ কিন্তু যাৰ ওপৰত আমাৰ খং আছে তেওঁলোককতো আমি শাস্তি দিব নোৱাৰোঁ আৰু তেওঁলোকে বাচিও যায় গতিকে এইবিলাক কৰিব নালাগে আৰু কিমানো বয়স হৈছিল 12 বছৰ 10 বছৰ উঠি অহা কিশোৰী তোমালোক এইবিলাক কৰিব নাপায় কৰিব নালাগিছিল যদি আত্মহত্যা হয় এইটো আৰু যাতে এনেকুৱা নহয় তাকে কামনা কৰিছোঁ লগতে কিশোৰী দুগৰাকীৰ আত্মাৰ সদগতি কামনা কৰিলোঁ আৰু কি ক'ম ইয়াৰ বাহিৰেতো আমাৰ ক'ব লগা একো নাই আমি জাষ্টিছ অমুক জাষ্টিছ তমুক এইখিনি কৈয়েই আমি মানে থাকিব লাগে আৰু এইটো এটা ৰেকৰ্ডৰ নিচিনা হৈছে ৰেকৰ্ড কৰি বজাই দিলোঁ আৰু কোনো বেয়া পাব লগা নহয় কাৰণ এইটোতো আমাৰ কৈ থকাৰ নিচিনা হৈছে ইয়াৰ সমাধানটো আমি নাপাওঁ ইয়াৰ নাই আমি নাপাওঁ গতিকে ইয়াতকৈ বেছি আৰু কি ক'ম যিয়ে হওক অপৰাধীয়ে শাস্তি পাব লাগে উচিত তদন্ত হওক কঠোৰ শাস্তি পাওক তাকে বিচাৰোঁ আৰু বিশেষকৈ কি ক'ম আৰু ইয়াতকৈ আৰু বেছি ক'ব লগা নাই আৰু শ্বেয়াৰ কৰক ভিডিঅ'টো যিসকলে গম নাপায় তেওঁলোকে গম পাব ধন্যবাদ